নমস্কাৰ, মই নবজিতে এটা বিশেষ খবৰ লৈছোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গুণোৎসৱৰ ওপৰত এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে গুণোৎসৱ যিহেতু তিনিদিন কৰা হয়, গতিকে তিনিদিন গুণোৎসৱ কৰিলে নহ'ব। যিসকল শিক্ষকে গুণোৎসৱ বৰ্জন কৰিম বুলি ভাবিছিলে সেইসকল শিক্ষকক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দিছে শিকনি, কাৰণ এতিয়াৰ পৰা সেইসকল শিক্ষকে 365 দিন গুণোৎসৱ পালন কৰিব লাগিব। এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। মাজে মাজে আমাৰ প্ৰাথমিক শিক্ষক সন্মিলনী ষ্টেটমেণ্ট পাওঁ যে গুণোৎসৱ আমি বৰ্জন কৰিম। গুণোৎসৱ বৰ্জন কোনে কৰিব? যিসকলক আমি এক্সটাৰ্নেল ইভালুৱেটৰ পঠাওঁ, কাৰণ তেওঁলোকৰ সেইটো দায়িত্ব নহয়। দায়িত্ব নোহোৱা স্বত্বেও মুখ্য সচিব বিদ্যালয়ত যায়, দায়িত্ব নোহোৱা স্বত্বেও চৰকাৰী অফিচাৰসকলে দূৰ দূৰণিৰ বিদ্যালয়লৈকে যায়। 3টা দিন তেওঁলোকে নিজৰ কাম কাজ বাদ দি আমাৰ লগত জড়িত হৈ থাকে। গতিকে মানুহে যেনেকৈ মাজে মাজে কয় যে আমি চেঞ্চাছ নকৰোঁ, ইলেকশ্যন ডিউটি নকৰোঁ, কোনোবা অফিচাৰ বা কৰ্মচাৰীয়ে ক'ব পাৰে যে আমি গুণোৎসৱৰ ডিউটি নকৰোঁ, কিন্তু শিক্ষকৰটো ইয়েই জীৱন। ৰাতিপুৱাৰ পৰা গধূলিলৈকে চৰকাৰে নাপাতিলেও আপোনালোকে গুণোৎসৱ পাতিব লাগিব, ল'ৰা ছোৱালীৰ ইভালুৱেশ্যন কৰিব লাগিব, ল'ৰা ছোৱালীৰ মনিটৰিং কৰিব লাগিব, ল'ৰা ছোৱালীক পঢ়াব লাগিব, বাহিৰৰ পৰা যোৱা ইনস্পেক্টৰজনক স্কুলৰ নথি পত্ৰ আপোনালোকে দেখুৱাব লাগিব যাতে আমাৰ গুণগত মানদণ্ড মেইনটেনেঞ্চ হৈ থাকে নে নাই। গুণোৎসৱ আমাৰ দায়িত্ব। গুণোৎসৱ কোনোবা চৰকাৰে জাপি দিয়া এটা ব্যৱস্থা নহয়। গুণোৎসৱ আমি যেনেকৈ দৰমহা যিটোৰ কাৰণে লওঁ, আজি মই মুখ্যমন্ত্ৰী, কেবিনেট বৈঠকখন মই বয়কট কৰিব নোৱাৰোঁ মোৰ যদি কথা প্ৰধানমন্ত্ৰীয়ে নাপাতে, কাৰণ এইটো মোৰ দায়িত্ব। আজি ৰণোজ পেগু ডাঙৰীয়াই ক'ব নোৱাৰে যে মই বিধানসভাত শিক্ষা বিভাগৰ উত্তৰ নিদিওঁ, কাৰণ সেইটো তেওঁৰ দায়িত্ব। আজি মই ভাবোঁ যে গুণোৎসৱ বৰ্জন কৰাৰ অধিকাৰ কাৰ থাকিব পাৰে? যি শিক্ষা বিভাগৰ লগত জড়িত নহয়, যি স্কুলৰ লগত জড়িত নহয়, যাৰ স্কুলৰ লগত ইঞ্জিনিয়াৰজনে ক'ব পাৰে যে মই গুণোৎসৱ নকৰোঁ, ডক্টৰজনে ক'ব পাৰে মই গুণোৎসৱ নকৰোঁ, মেজিষ্ট্ৰেটজনে ক'ব পাৰে মই গুণোৎসৱ নকৰোঁ, আপোনালোকে যদি কোনোবাই কয় মই গুণোৎসৱ নকৰোঁ, তাৰমানে কি আপোনালোকে নিজৰ ছাত্ৰজনক ইভালুৱেশ্যন নকৰিব নেকি, নিজৰ ছাত্ৰজনক নপঢ়াব নেকি? অৰ্থাৎ আপোনালোকে 3দিন সদায় যি কাম কৰে সেইটোৱে কৰিব লাগে, বছৰটো সদায় স্কুলখন চাফ কৰি ৰাখিব লাগে, সদায় নকৰাটোহে বেয়া। মোৰ মতেদি গুণোৎসৱ শিক্ষক শিক্ষয়িত্ৰীসকলে প্ৰতিটো দিনত কৰিব লাগে। 3দিন আমি চাব যাম বেলেগ কথা, শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে গুণোৎসৱ 3দিনৰ উৎসৱ নহয়, এইটো 365 দিনৰ উৎসৱ। আৰু এই কামটো আমি কৰিবই লাগিব, কাৰণ তাৰ কাৰণেইটো আমি দৰমহা পাওঁ, তাৰ কাৰণেইটো আমি শিক্ষক হৈছোঁ। নহ'লেতো আমি ডাক্তৰ হ'লোহেঁতেন, নহ'লেতো আমি ইঞ্জিনিয়াৰ হ'লোহেঁতেন, নহ'লে মোৰ দৰে ইলেকশ্যন খেলি MLA হ'লোহেঁতেন। কিন্তু আমাৰ পঢ়া শুনা কৰা ছাত্ৰ ছাত্ৰীক অধ্যয়ন কৰোৱাটো আমাৰ মনত ইচ্ছা কাৰণেইতো আমি শিক্ষক হ'লোঁ, নহ'লেতো আমি বেলেগ চাকৰিও বিচাৰিব পাৰিলোহেঁতেন, দেউতা আমাৰ খেতিপথাৰতো কাম কৰিব পাৰিলোহেঁতেন। কিন্তু আমি যে তাক নকৰি শিক্ষকতাৰ দৰে এটা পবিত্ৰ দায়িত্ব আমি লৈছোঁ, তাৰমানে ছাত্ৰ ছাত্ৰীসকলৰ মাজত থাকি আমি ভাল পাওঁ, তেওঁলোকক মানুহ হিচাপে নিৰ্মাণ কৰাৰ বাবে আমাৰ দায়িত্ব আমি পালন কৰোঁ, আৰু সেইবাবে আপোনালোকৰ বাবে গুণোৎসৱ 365 দিনৰ, মোৰ বাবে গুণোৎসৱ 3দিনৰ, ৰণোজ পেগুৰ কাৰণে গুণোৎসৱ 3দিনৰ, কোনোবা ডাক্তৰ ইঞ্জিনিয়াৰৰ কাৰণে গুণোৎসৱ 3দিনৰ, কিন্তু আপোনালোকৰ কাৰণে গুণোৎসৱ 365 দিনৰ। এই কথাটো মই কিহৰ কাৰণে কৈছোঁ, মই দেখোঁ স্কুলবিলাক গুণোৎসৱৰ আগত চাফ চিকুণ কৰে, তাৰমানে বাকী 362 দিন বেয়া হৈ থাকিব, মাত্ৰ 3দিন ভাল হ'ব নেকি? যেনেকৈ আমাৰ মুখ্যমন্ত্ৰী কোনোবা জিলাত গ'লে PW ডিপাৰ্টমেণ্টে ৰাস্তাৰ গাঁত থাকিলে গাঁতবিলাক মাৰি দিয়ে, সেইটোতো একচুৱেলি PW ডিপাৰ্টমেণ্টে এইটো কাম নহয়, সদায় 365 দিন ৰাস্তাত গাঁত থাকিব নালাগিব, তেওঁলোকৰ দায়িত্ব সেইটো। সেইবাবে মই প্ৰথম এটা আমাৰ প্ৰাথমিক শিক্ষক সন্মিলনী হওক, সাংবাদিকসকল হওক, অসমৰ শিক্ষক সমাজৰ হওক, মই এটা ভুল ধাৰণা ভাঙি দিব খুজিছোঁ যে এক্সটাৰ্নেল ইভালুৱেশ্যনৰ কাৰণে গুণোৎসৱ 3দিন, কিন্তু শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে গুণোৎসৱ 365 দিন। ৰাস্তাত লগ পালে ল'ৰা ছোৱালীক সুধিব লাগিব, বাবা
কালি ক্লাসত দিয়া পড়াটো পঢ়িলি নে নাই বুলি আপোনালোকৰ কাৰণে 365 দিন কোনেও ভুল নকৰিব যে এটো এদিনিয়া কাবাৰ যদি বিয়া খাব যাওঁতেও ক্লাসৰ লড়াটো লগ পাইছে তাকো খুদিব এই বাবা নককেটা কিয় কাটা নাই নককেটা ডাঙৰ হৈছে তহঁতৰ ইমানটো লৈকে সুৱাটো শিক্ষক শিক্ষয়িত্ৰী দায়িত্ব আৰু এটো 365 দিনৰ দায়িত্ব এতিয়া আমি যি 3 দিন যাম সেই 3 দিন আপোনালোকে আমাক স্কুলত চাহ একাপ খুৱাব পাৰে নুখুৱাব পাৰে সেইটো আপোনালোকৰ কথা 3 দিন আমাৰ বাবে গুণোৎসৱ আপোনালোকৰ কাৰণে 365 দিন গুণোৎসৱ যদি হয় তেতিয়াহে আমাৰ বিদ্যালয় বিলাক পৰিৱৰ্তন হ'ব